জয় হিন্দম এটা বহুতেই ইম্প'ৰ্টেণ্ট আপডেট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ অসম পুলিচৰ ইণ্টাৰভিউৰ বাবে এডমিট কাৰ্ড জুলাই মাহৰ সাতাইছ তাৰিখে মুকলি কৰা হ'ব নেকি এটা বহুতেই ইম্পৰ্টেণ্ট আপডেট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ ছবিটোৰ জৰিয়তে সকলোবিলাকৰ তথ্য জনাম ছবিটো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদি আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৈ যাব আৰু যদি আমাৰ হোৱাটছআপ গ্ৰুপত এতিয়ালৈকে জইন হোৱা নাই জইন হ'লেও ভিৰ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাতে অসম পুলিচৰ ৰিটাৰ্ণ এক্সাম এ ডি আৰ ৰিটাৰ্ণ এক্সাম এছ এছ চি জি টি কনষ্টেবলৰ ৰিটাৰ্ণ এক্সামৰ বাবে ডেইলি অসমীয়া লেংগুৱেজত আপোনালোকে মক তেজ দিব পাৰিব আৰু ভাৰত চৰকাৰৰ চাকৰি অসম চৰকাৰৰ চাকৰি যিকোনো ধৰণৰ আপডেট আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপতে পাই যাব যদি জইন হোৱা নাই জইন হ'লেও ভিৰ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে এতিয়া অসম পুলিচৰ যিকেইটা ইম্পৰ্টেণ্ট আপডেট এই আপডেটটো ফুল ডিটেইলছ চৰকাৰে জনাবলৈ বিচাৰিছোঁ তাৰে আগত আপোনালোকক জনাবলৈ বিচাৰিছোঁ যদি অসম পুলিচৰ ৰিটাৰ্ণ একজাম এ ডি আৰ ই ৰিটাৰ্ণ এক্সাম এছ এছ চি জি ডি ৰিটাৰ্ণ একজামৰ বাবে যদি তৈয়াৰী কৰিছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে দুখন ই বুক বনাইছোঁ দুইখনৰ দাম হৈছে প্ৰায় ওৱান টুৱেণ্টি ফাইভ ৰুপিজ যি দুইখন ল'ব বিচাৰে কাৰণ ইয়াতে আপোনালোকে অল চাবজেক্টৰ কুৱেশ্যন এনচ আপোনালোকে পাই যাব মেথছৰ পাই যাব জি কে পাই যাব ৰিজনিং পাই যাব আৰু লগতে আপোনালোকে জেনেৰেল ইংলিছ এণ্ড হিন্দী পাই যাব এই দুখন ই বুক আমাৰ চেনেলৰ তৰফৰ পৰা আপোনালোকক গিফ্ট দিয়াৰ নিচিনাকৈ দিয়া হৈছে কাৰণ ইমান দাম দাম লোৱা নাই মই নিজে এইখিনি বনাইছোঁ কাৰণে মই ইমান দাম লোৱা নাই প্ৰায় ওৱান টুৱেণ্টি ফাইভ ৰুপিচ পে'মেণ্ট কৰি আপোনালোকে এই দুইখন ই বুক লৈ ল'ব পাৰে কাৰণ ইয়াতে অল ছাবজেক্টৰ কুৱেশ্যন এনচাৰো আপোনালোকে পাই যাব ইতিমধ্যে বহু কেণ্ডিডেটহে লৈছে যদি লোৱা নাই আপোনালোকে লৈ ল'ব পাৰিব এই নম্বৰটোত কণ্টেক্ট কৰি যদি ইণ্টাৰেষ্ট হয় যদি অসম পুলিচৰ ৰিটাৰ্ণ এক্সামৰ বাবে যদি ভালকৈ তৈয়াৰী কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকৰ বাবে এই দুখন ই বুক বহুতেই হেল্পফুল হ'ব যদি ল'ব বিচাৰে লৈ লওক এই নম্বৰটোৰ নম্বৰটোত কণ্টেক্ট কৰি এতিয়া মই আপোনালোকৰ অসম পুলিচৰ যিকেইটা ইম্পৰ্টেণ্ট আপডেট সেইকেইটা তথ্য আপোনালোকক জনাবলৈ বিচাৰিছোঁ কালি এটা অলৰেডি ভিডিঅ' বনাইছিলোঁ যে অসম পুলিচৰ ফিজিকেল টেষ্ট পি টি এণ্ড পি এছ টি টি পি টিৰ কাৰণে ডিষ্ট্ৰিক্টৰ এছ পি অফিচলৈ এছ এল পি আৰ বি ফালৰ পৰা ন'টিছ জাৰি কৰা হৈছিলে যে ভেনো চিলেক্ট কৰিবলৈ সেইখিনি বিষয়ে ইতিমধ্যে আপোনালোকক জনালোঁ আৰু কালি যিখন ন'টিছ পাইছিলোঁ সেই ন'টিছখন মই হাফকৈ পালোঁ গোটেই ফুল ন'টিছখন নেপালোঁ সেইবাবে গোটেইখিনি তথ্য মই আপোনালোকক জনাবলৈ নোৱাৰিলোঁ আৰু এতিয়া আপোনালোকৰ যিখিনি অসম পুলিচৰ কনষ্টেবলৰ ভেকেঞ্চি আছে সকলোবিলাকৰ একজামৰ সকলোবিলাকৰ ইণ্টাৰভিউ আপোনালোকৰ অনুষ্ঠিত হ'ব ইয়াতে কামাণ্ডো বেটালিয়নৰ বিষয়েও ইয়াতে উল্লেখ আছে আৰু কিন্তু ইয়াতে এছ আই পদবিলাকৰ বিষয়ে ইয়াতে উল্লেখ নাই কাৰণ সেই এছ আই পদবিলাকৰ ফাৰ্ষ্ট টাইম ৰিটাৰ্ণ এক্সাম হ'ব ইয়াতে যিমানখিনি কনষ্টেবলৰ এপ্লাই হৈছিলে সকলোবিলাকৰ ফিজিকেল টেষ্ট আৰম্ভ হ'ব আৰু তাৰ তলতে আপোনালোকৰ উল্লেখ আছে যে আজি মই যিখন ন'টিছৰ তলৰ ডখ পাইছোঁ এইখন ইয়াতে উল্লেখ আছে যে দে আৰ ফৰ ইউ আৰ ৰিকুৱেষ্টেড টু চিলেক্ট টু ভেনুৰ মানে আপোনালোকৰ যিখন গ্ৰাউণ্ড আছে সেই গ্ৰাউণ্ডখন দুটাকৈ দুখন গ্ৰাউণ্ড চিলেক্ট কৰিবলৈ দিছে ইয়াতে কৈছে যে দে আৰ ফৰ ইউ আৰ ৰিকুৱেষ্টেড টু চিলেক্ট টু ভেনুৰ ফৰ হোল্ডিং পি এছ টি পি টি এণ্ড টি পি টি মানে আপোনালোকৰ ডিষ্ট্ৰিক্টৰ ভেনু দুখনকৈ চিলেক্ট কৰিব দিছে কি কাৰণে চিলেক্ট কৰিব দিছে হয়তো মই আপোনালোকক জনাম আৰু লগতে বিশ্বনাথ চৰাইদেউ চিৰাং দৰং হোজাই মাজুলী তামুলপুৰ ৱেষ্ট কাৰ্বি আংলং এইকেইখন ডিষ্ট্ৰিকত এখনকৈ ভেনু চিলেক্ট কৰিলে হ'ব বুলি ইয়াতে উল্লেখ আছে আৰু যিখিনি ভেনু চিলেক্ট কৰি ৰিপ'ৰ্ট দিবলৈ কৈছে এছ এল পি আৰ বি এইটো দিছে সাতাইছ সাত দুহেজাৰ চৌবিছ সাতাইছ জুলাইৰ ভিতৰত যিখিনি আপোনালোকৰ ভেনু চিলেক্ট কৰিব ডিষ্ট্ৰিকত সেইখিনি ৰিপৰ্ট এছ এল পি আৰ বিক সাতাইছ জুলাই বা সাতাইছ জুলাই এগৰ তাৰিখে দিবলৈ কৈছে সাতাইছ জুলাই দিশে এডমিট নিদিয়ে ইয়াতে উল্লেখ কৰিছে যে আপোনালোকৰ শ্ব' ইন দ্য এডমিট কাৰ্ড মানে আপোনালোকৰ যিখন এডমিট কাৰ্ড দিয়া হ'ব সেই এডমিট কাৰ্ডত মেনচন কৰা হ'ব যে আপোনালোকৰ ডিষ্ট্ৰিক্টৰ কোনখন গ্ৰাউণ্ডত ইণ্টাৰভিউ হ'ব বা ফিজিকেল টেষ্ট হ'ব সেইটো কাৰণে ডিষ্ট্ৰিক্টৰ এছ পি অফিচলৈ ন'টিছ প্ৰেৰণ কৰা হৈছে যে আপোনালোকে অতি সোনকালে এখন গ্ৰাউণ্ড চিলেক্ট কৰক আৰু সেই গ্ৰাউণ্ডখন আমালৈ দিয়ক আমি এডমিট কাৰ্ডত মেনচন কৰিব লাগিব যে কেণ্ডিডেটবিলাকে কোনটো গ্ৰাউণ্ডত ভিজিট কৰিব এইটো বিষয়ে আপোনালোকে গম পালে সাতাইছ তাৰিখৰ ভিতৰত যিখন ভেনু চিলেক্ট কৰিব সেই ভেনু চিলেক্ট কৰাৰ ৰিপৰ্টটো এছ এল পি আৰ বি দিব এছ এল পি আৰ বি অ'লৈ দিবলৈ কৈছে এইটো এডমিট কাৰ্ড নিদিয়ে সাতাইছ জুলাই তাৰিখে এইটো বিষয়ে আপোনালোকে গম পালে কনফাৰ্ম ক্লিয়াৰ হৈ গ'ল আৰু এতিয়া যিখিনি দু দুখনকৈ ভেনু চিলেক্ট কৰিবলৈ দিছে কি কাৰণে দিছে যিহেতু চাওক এখন গাঁৱত মোৰ মতে মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ এখন গাঁৱৰ হয়তো কনষ্টেবলৰ যিখিনি আপোনালোকৰ ফিজিকেল টেষ্ট পি টি এণ্ড পি এইচ টি হ'ব সেইখিনি আপোনালোকৰ এখন গ্ৰাউণ্ডত হ'ব আৰু নেক্সট যিখন আপোনালোকৰ দুখন গাউণ্ড চিলেক্ট কৰিব বাচিব দিছে তাৰে এখন গাঁৱত হয়তো আপোনালোকৰ টি পি ইটি হ'ব যিখিনি গেট ফৰ ভেকেঞ্চি আছিলে যেনে আপোনালোকৰ চাফাই কৰ্মচাৰী আছিলে বাৰ বা আছিলে কোক আছিলে সেইখিনি হয়তো আপোনালোকৰ টি পি ই টি মানে টেট প্ৰিফাৰেঞ্চি টেষ্ট আপোনালোকৰ হয়তো সেই গাউণ্ডখনতে পাতিব সেইটো কাৰণে হয়তো দুখন গ্ৰাউণ্ড হয়তো চিলেক্ট কৰিবলৈ দিছে বা দুটা ভেনু চিলেক্ট কৰিব দিছে এইটো বিষয়ে আপোনালোকে গম পালে হয়তো আগৰ নিচিনাকৈ যিখিনি গেট ফৰ ভেকেঞ্চি আছিলে সেইখিনি আপোনালোকৰ একেটা ঠাইত হয়তো আপোনালোকৰ এবাৰ টেট প্ৰিফাৰেঞ্চটি হয়তো নহ'ব হয়তো নিজৰ নিজৰ ডিষ্ট্ৰিকতে হয়তো আপোনালোকৰ টেট প্ৰিফাৰেঞ্চি হ'ব এইটো বিষয়ে আপোনালোকে গম পালে আপোনালোকে অধৰ্য নহ'ব হয়তো আপোনালোকৰ এডমিট কাৰ্ড খুব কম দিনৰ ভিতৰতে আপোনালোকৰ জাৰি কৰা হ'ব কাৰণ হয়তো অকণমান আগুৱাইও আহিব পাৰে গম পাইছে অকণমান আগুৱাইও আহিব পাৰে আপোনালোকৰ ইণ্টাৰভিউ আমাৰ চি এম ছাৰে কোৱা মতে হয়তো তিনি অক্টোবৰলৈ হয়তো নাযাবও পাৰে তাৰে আগত হয়তো আপোনালোকৰ ইণ্টাৰভিউ হৈ যাব পাৰে এইটো বিষয়ে গম পালে হয়তো ছেপ্তেম্বৰ মাহতো হয়তো আপোনালোকৰ ইণ্টাৰভিউ হৈ যাব পাৰে সেইকাৰণে আপোনালোকৰ সা সুধি বহি নাথাকিব ভালকে তৈয়াৰী কৰক ইণ্টাৰভিউ পোন্ধৰ বিছ দিনৰ আগত আপোনালোকে এডমিট কাৰ্ড পাই যাব আপোনালোকৰ বাবে এখন ইমান ইম্পৰ্টেণ্ট নটিচ নহয় এইটো বিষয়ে আপোনালোকে গম পালে এইখন এছ টি অফিচলৈ দিয়া হে নটিছ আপোনালোকৰ বাবে এক্সট্ৰাকে এছ এল পি আৰ বি অফিচিয়েল চাইডৰ নটিচ জাৰি কৰা হব যে আপোনালোকৰ ইণ্টাৰভিউ কোনদিনা কৰা হব বা কোনদিনা এডমিট কাৰ্ড মাৰি এডমিট কাৰ্ড ডাউনলোড কৰা লিংক এক্টিভেট কৰিব সেইখনে আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট নটিছ হ'ব এইখন আপোনালোকৰ বাবে বহুতে এইখন আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট নটিছ নহয় কিন্তু মোৰ মতে আপোনালোকক জনাবলৈ বিচাৰিছো যে দুখন ভেনো এইকাৰণে চিলেক্ট কৰিবলৈ দিছে যে আপোনালোকৰ হয়তো পি টি এন পি এইচ টি এখন গাউণ্টত হ'ব আৰু যিখিনি গেট ফ'ৰ ভেকেঞ্চি আছে কুক আছে বাৰ বাৰ আছে চাফাই কৰ্মচাৰী সেইখিনি হয়তো যিখন দুখন ভেনুৰ ভিতৰত এখন ভেনুত আপোনালোকৰ হয়তো টেট প্ৰিফাৰেঞ্চ অনুষ্ঠিত হ'ব নিজৰ নিজৰ ডিষ্ট্ৰিক্টত এইটোৰ বিষয়ে আপোনালোকে গম পালে যদি ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পাওক ছোৱালীলা বাই জে হিন্দ বনে মাতম জয় অসম ধন্যবাদ